য'ত বন্ আলফাই য'ত বন্দী কৰি ৰাখিছে মানস বৰগোহাঁইক আৰু মানস বৰগোহাঁই তাৰ পৰা আৰু এটা ভিডিঅ' প্ৰস্তুত কৰিছে আৰু যিটো ভিডিঅ' প্ৰস্তুত কৰিছে সেই ভিডিঅ'টো যেতিয়া আহি পাইছোঁ ছ'চিয়েল মিডিয়াত তুলপাৰ লাগি গৈছে নিউজ চেনেলবোৰ চেনেলবোৰত যেতিয়া সেই ভিডিঅ'টো বজাইছে সকলো চকু কপালত উঠিছে যিটো কেতিয়াও মানে কল্পনা কৰাই নাছিলে এনেকুৱা কি কথা কৈছে মানস বৰগোঁহাই সেই ভিডিঅ'টোত ক'ৰবাত যদি আপুনি সেই মানস বৰগোঁহাই কথাখিনি আপোনালোকে যদি ভালকৈ শুনে ক'ৰবাত আপোনালোকে জুনমণি এভাকো দেখা পাব মানস বৰগোঁহাই কয় সেই কথাখিনিত জোনমণি এভাৰ ঘটনাটো যোৱাকালি যি তদন্ত প্ৰক্ৰিয়া চলি আছিল যোৱাকালি গোটেইখিনি কথা ক'লে যে আচলতে জোনমণি এভাৰ সেয়া কোনো ধৰণৰ পৰিকল্পিত হত্যাকাণ্ড নাছিল যি অসমবাসী ৰাইজে যি ভাবি আছিল সেয়া পৰিকল্পিত হত্যাকাণ্ড আচলতে সেয়া কোনো ধৰণৰ পৰিকল্পিত হত্যাকাণ্ড নাছিল বুলি যোৱাকালি সকলোখিনি কথা খোলা ভাঙি খুলি ভাঙি কৈয়ে দিছে কিন্তু অসমবাসী ৰাইজেও ইমান বুৰ্বক নহয় অসমবাসী ৰাইজে জানে আচলতে সেয়া সঁচাকৈ দুৰ্ঘটনা আছিল নে সেয়া পৰিকল্পিত হত্যাকাণ্ড আছিল ইমান মূৰ্খ নহয় অসমবাসী ৰাইজ কিন্তু এতিয়া আমি সকলো দেখি শুনিও নিমাত হৈ থাকিব লগা হৈছে এনেকুৱা এটা পৰিস্থিতি আহি পৰিছে বিশেষকৈ মই বেছিকৈ একো ক'ব নোৱাৰোঁ আমি যিহেতু ছ'চিয়েল মিডিয়াৰ মানুহ ছ'চিয়েল মিডিয়াত ভিডিঅ' বনাওঁ জাষ্ট নিজৰ মতামতখিনিহে আপোনালোকক দিছোঁ মনৰ ভাৱখিনিহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছে মই কোনো সংবাদ জগতৰ লগত জড়িত মানুহ নহয় কাৰণ বেছিকৈ ক'ব গ'লে তাতো বিতৰ্ক হৈ যাব মানৱ মানৱ বৰগোঁহাই ছৰি মানৱ বৰগোঁহাই যিটো ভিডিঅ' প্ৰস্তুত কৰিছে সেই ভিডিঅ'টোত কৈছে যে